নমস্কাৰ দৰ্শক সকল, জাভাত নিউমেৰিকেল ডেটা টাইপছৰ স্পকেন টিউটৰিয়েললৈ আপোনালোকক স্বাগতম। এই টিউটৰিয়েলত আমি শিকিম জাভাত উপলব্ধ থকা বিভিন্ন ডেটা টাইপ সম্পৰ্কে আৰু নিউমেৰিকেলৰ ডেটা সংগ্ৰহ কৰোঁতে কিভাবে তাক ব্যৱহাৰ কৰা হয়। এই টিউটৰিয়েলৰ কাৰণে আমি উবুণ্টু 11.10, জেডিকে 1.6 আৰু ইক্লিপছ 3.7 ব্যৱহাৰ কৰিম। এই টিউটৰিয়েলটো অনুসৰণ কৰোঁতে ইক্লিপছত সহজ জাভা প্ৰগ্ৰাম লেখা আৰু ৰান কৰা সম্পৰ্কে জানিব লাগিব। যদি নাজানে তেন্তে সঠিক টিউটৰিয়েলৰ কাৰণে অনুগ্ৰহ কৰি ইয়াত দেখুওৱাৰ দৰে আমাৰ ৱেবছাইট দৰ্শন কৰক। ইণ্টিজাৰ সংগ্ৰহ কৰোঁতে ব্যৱহৃত ডেটা টাইপকে ইণ্ট বোলা হয়। দশমিক সংখ্যা সংগ্ৰহ কৰোঁতে ব্যৱহৃত ডেটা টাইপকে ফ্লোট বোলা হয়। প্ৰথমে ইণ্টিজাৰক সংজ্ঞা কৰোঁ আৰু ব্যৱহাৰ কৰোঁ। ইয়াত বাকী কোডৰ কাৰণে প্ৰয়োজনীয় ইক্লিপছ IDE আৰু স্কেলিটন আছে। আমি নিউমেৰিকেল ডেটা নামৰ ক্লাছ তৈয়াৰ কৰিছো আৰু ইয়াত মেইন মেথড যোগ কৰিছো। এতিয়া এটা সংখ্যা সংগ্ৰহ কেনেকৈ কৰে চাওঁ। INT ডিষ্টেন্স ইকুৱেল টু 28। এই ষ্টেটমেণ্ট ইণ্টিজাৰৰ মান ডিষ্টেন্স নামত সংগ্ৰহ কৰে। ডিষ্টেন্সক ইণ্টিজাৰ ভেৰিয়েবল বোলা হয়। এতিয়া আমি ডিষ্টেন্সত সংগ্ৰহ হৈ থকা মান প্ৰিণ্ট কৰিবলৈ ডিষ্টেন্স নামৰ ভেৰিয়েবলটো ব্যৱহাৰ কৰিম। চিষ্টেম ডট আউট ডট প্ৰিণ্টএলএন বান্ধনীত ডিষ্টেন্স। ই ষ্টেটমেণ্ট ডিষ্টেন্স ভেৰিয়েবলৰ মান প্ৰিণ্ট কৰে। ফাইলটি সংৰক্ষণ কৰক আৰু ৰান কৰক। আমি দেখো যে ডিষ্টেন্সত মান 28 সংগ্ৰহ হৈছে আৰু এইটো প্ৰিণ্ট কৰা হৈছে। এতিয়া ভেৰিয়েবলত সংগ্ৰহিত মানটো পৰিৱৰ্তন কৰোঁ আহক। 28ক 24লৈ সলনি কৰক, সংৰক্ষণ কৰক আৰু ৰান কৰক। আমি দেখো যে আউটপুট সেইমতে সলনি হৈছে। ইণ্টে নেতিবাচক মানো সংগ্ৰহ কৰিব পাৰে। 24ক -25লৈ সলনি কৰক, সংৰক্ষণ কৰক আৰু ৰান কৰক। আমি যেনে দেখিব পাৰোঁ ইণ্ট টাইপৰ ভেৰিয়েবলত নেতিবাচক মানো সংগ্ৰহ কৰিব পৰা যায়। ইণ্ট ডেটা টাইপ আমাৰ প্ৰায় প্ৰগ্ৰামিঙৰ প্ৰয়োজনৰ কাৰণে যথেষ্ট, কিন্তু ই এটা সীমা পৰ্যন্তলৈহে মান সংগ্ৰহ কৰিব পাৰে। এটা ডাঙৰ মান সংগ্ৰহ কৰাৰ চেষ্টা কৰি আৰু চাওঁ কি ঘটে। আমি যেনে দেখিব পাৰো সংখ্যাটোৰ তলত এটা ৰঙা লাইন আছে যি এৰৰ এটা সূচিত কৰে। এৰৰ মেছেজে কয় "The number is out of range for a variable of the type int." ইণ্টে 32 বিট মেমৰি লয় আৰু মাত্ৰ -2^31ৰ পৰা 2^31 পৰ্যন্ত মান সংগ্ৰহ কৰে। বৃহৎ সংখ্যা সংগ্ৰহ কৰিবলৈ জাভায়ে দীৰ্ঘ ডেটা টাইপ প্ৰদান কৰে। ইয়াক এটা বৃহৎ মান সংগ্ৰহ কৰিবলৈ ব্যৱহাৰ কৰা যাওক। ইণ্টক লংলৈ সলনি কৰক আৰু সংখ্যাৰ শেষত এটা ডাঙৰ ফলা এল যোগ কৰক। কণ্ট্ৰল এছ দি সংৰক্ষণ কৰক। আমি দেখো যে তাত কোনো এৰৰ নাই। কণ্ট্ৰল F11 টিপি এইটো ৰান কৰোঁ, মানটো প্ৰিণ্ট কৰা হ'ল। আমি দেখিছো যে ডাঙৰ সংখ্যা দীৰ্ঘ ভেৰিয়েবলত সংগ্ৰহ কৰিব পাৰে। এতিয়া ইণ্ট ভেৰিয়েবলত এটা দশমিক সংখ্যা সংগ্ৰহ কৰোঁ। লঙক ইণ্টলৈ সলনি কৰক আৰু সংখ্যাটো 23.5লৈ সলনি কৰক। আমি যেনে দেখিব পাৰোঁ তাত এটা এৰৰ আছে। ইয়াৰ কাৰণ হ'ল যে ইণ্টে খালী ইণ্টিজাৰ সংগ্ৰহ কৰে।
দশমিক সংখ্যা সংগ্রহ কৰিবলৈ আমি ফ্লোট ব্যবহাৰ কৰিব লাগিব। ডেটা টাইপ ফ্লোটলৈ সলনি কৰক আৰু মানটোৰ শেষত এটা এফ যোগ কৰক। সেভ কৰক। আমি দেখো যে ইয়াত এটা এৰৰ আছে। কন্ট্রোল F11 দ্বাৰা এইটোক ৰান কৰক। আমি যেনে দেখিব পাৰো দশমিক মান সংগ্রহিত হৈছে আৰু মান প্ৰিন্ট কৰা হৈছে। এতিয়া ডিস্টেন্স ভেৰিয়েবলৰ মান পৰিৱৰ্তন কৰা যাওক। ইয়াত দেখুৱাৰ দৰে দশমিক বিন্দুৰ পিছত অনেক সংখ্যা যোগ কৰক। ইয়াক সেভ কৰক আৰু ৰান কৰক। আমি দেখো যে আউটপুট সংগ্রহ হৈ থকা আউটপুটৰ তুলনাত অলপ ভিন্ন হয়। এইটো ঘটে কাৰণ ফ্লোটিং পইণ্ট সংখ্যা নির্ভুলতাৰ এটা সীমা আছে। যদি এইটো সঠিকভাৱে সংগ্রহিত হ'ব নোৱাৰে, ই ওচৰৰ সম্ভৱ সংখ্যাক সুসম্পন্ন কৰে। এতিয়া ভেৰিয়েবলৰ নামকৰণৰ নিয়মবোৰ চাওঁ। নামৰ আগত 2 যোগ কৰক। আমি দেখো যে ইয়াত এটা সিনট্যাক্স এৰৰ আছে। ইয়াৰ কাৰণ হ'ল এটা ভেৰিয়েবলৰ নাম এটা বৰ্ণমালা বা আণ্ডাৰস্কোৰ দ্বাৰা আৰম্ভ হোৱা উচিত। কিন্তু সাধাৰণতে ভেৰিয়েবলৰ নাম আৰম্ভ কৰোঁতে আণ্ডাৰস্কোৰ ব্যৱহাৰ কৰা নহয়। এতিয়া ভেৰিয়েবল নামেৰে শেষত সংখ্যাটি যোগ কৰোঁ। আমি দেখো যে ইয়াত কোনো এৰৰ নাই। এটা ভেৰিয়েবলত সংখ্যা হ'ব পাৰে কিন্তু আৰম্ভণিত নহয়। এতিয়া নামৰ মাজত এটা আণ্ডাৰস্কোৰ যোগ কৰক। আমি দেখো যে ইয়াত কোনো এৰৰ নাই, যাৰ মানে আণ্ডাৰস্কোৰ ভেৰিয়েবল নামত অনুমোদিত। কিন্তু ভেৰিয়েবল নামত অন্য কোনো পাংচুৱেশ্যন যি এটা সিনট্যাক্স এৰৰ বা অন্য এৰৰ দিয়ে। এইভাবে যি আপুনি জাভাত নিউমেৰিকেল ডেটা সংগ্রহ কৰে। ইয়াতে এই টিউটৰিয়েল সামৰণি পৰিছে। এই টিউটৰিয়েলত আমি বিভিন্ন নিউমেৰিকেল ডেটা টাইপস শিকিলো আৰু কেনেকৈ নিউমেৰিকেল ডেটা সংৰক্ষণ কৰে। আমি আৰু শিকিলো ৰুলছ ফৰ নেমিং এ ভেৰিয়েবল। এই টিউটৰিয়েলৰ বাবে এটা কাৰ্য বেলেগ নিউমেৰিকেল ডেটা টাইপসৰ বিষয়ে পঢ়ক আৰু চাওক কেনেকৈ সেইবোৰ ইণ্ট আৰু ফ্লোটৰ পৰা বেলেগ হয়। জাভাৰ টিউটৰিয়েলবোৰ এই লিংকত উপলব্ধ। স্পোকেন টিউটৰিয়েল প্ৰজেক্টৰ বিষয়ে অধিক জানিবলৈ তলৰ সংযোগত থকা ভিডিঅ'টো চাওক। স্পোকেন টিউটৰিয়েল প্ৰজেক্টৰ সাৰাংশ ইয়াতে আছে। যদি আপোনাৰ বেণ্ডৱিডথ ভাল নহয় তেনেহলে ইয়াক ডাউনলোড কৰিও চাব পাৰে। স্পোকেন টিউটৰিয়েল প্ৰজেক্টৰ দলটিয়ে স্পোকেন টিউটৰিয়েল সহায়েৰে কৰ্মশালা আদি অনুষ্ঠিত কৰে। এটা অনলাইন পৰীক্ষাত উত্তীৰ্ণ হোৱা সকলক প্ৰমাণ পত্ৰ প্ৰদান কৰে। অধিক জানিবৰ বাবে অনুগ্ৰহ কৰি contact@spoken-tutorial.org এই ঠিকনাত লিখক। স্পোকেন টিউটৰিয়েল প্ৰজেক্ট টক টু এ টিচাৰ প্ৰজেক্টৰ এটা অংগ। ই ভাৰত চৰকাৰৰ MHRDৰ ICTৰ মাধ্যমেৰে ৰাষ্ট্ৰীয় শিক্ষা মিছনৰ দ্বাৰা সমৰ্থিত হয়। এই মিছন সম্পৰ্কত অধিক তথ্য এই ৱেবছাইটত পোৱা যাব। IIT বম্বেৰ পৰা মই মৌচুমী মেধি আপোনাৰ পৰা বিদায় লৈছো। ধন্যবাদ।